মিয়া পরিষদৰ পৰা আমি আজি ইয়াত প্ৰতিবাদ সাব্যস্ত কৰিছোঁ। কাৰণ ছিপাজাৰত যিটো অমানিব কাৰ্যকলাপ কৰিছে আমাৰ এই অসম চৰকাৰে হিমন্ত বিশ্ব শৰ্মা নিৰ্দেশত, তাত আজি কেইবাদিন ধৰি উচ্ছেদ অভিযান চলি আছে। আৰু সেই উচ্ছেদ অভিযানত আমাৰ মিয়া মুছলমানসকলৰ ওপৰত আৰ্মি বিষয়াসকলে জঁপিয়াই পৰিছে আৰু তাত কেইজনমান ব্যক্তিক হত্যা কৰিছে। আৰু হত্যা কৰাৰ পিছতো এজন সাংবাদিকে তাৰ ওপৰত দলিয়াই দিছে, লাঠি মাৰিছে, ফটোগ্ৰাফ মানুহজনে। গতিকে সেইজন ব্যক্তিৰ ওপৰত আমি ফাঁচীৰ দাবী কৰিছোঁ আৰু তেখেতে যাতে আমাৰ অসম চৰকাৰে অতি সোনকালে ফাঁচী দি আমাক এই অঞ্চলৰ মানুহৰ শান্তি ঘূৰাই আনে। আৰু আমি দাবী কৰিছোঁ যে অসম চৰকাৰে যাতে আমাৰ এই মিয়া অঞ্চলত এনেকুৱাভাৱে যাতে অমানৱভাৱে যাতে অত্যাচাৰ নকৰে আৰু আমাৰ উচ্ছেদ অভিযান কাৰ্য অতি সোনকালে বন্ধ কৰে। তাৰ কাৰণে আমি অসমীয়া পৰিষদে দাবী উত্থাপন কৰিছোঁ।